আমি কচ মাছটোৰ লগত এতিয়া ফ্ৰাই কৰিম তেজ মৰা। এতিয়া কেনেকুৱা লাগিছে? আমি মাছটো ফ্ৰাই কৰি লওঁ, মাছৰ লগত পিছত দেখা যাব আছে হয়নে নহয়। তেজ মৰাটো এতিয়ালৈকে ৰেডি হোৱা নাই, দোকানৰ পৰা লৈ আনিছোঁ। ভাজি কৰি আপোনালোকে চাই থাকিব, লগাই দিম। ভাল লাগিলে শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট কৰি দিব আৰু মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এতিয়া আৰম্ভ কৰিম আৰু তেল অকণমান লগাই দিছোঁ। এতিয়া মাছটো পাছতে দেখা যাব ন। এতিয়া অলপ ফ্ৰাই কৰি লওঁ হয়নে নহয় গাইজ। যদি আপোনালোকে বেয়া নোপোৱা তেতিয়াহ'লে ভিডিঅ'টো চাই থাকিব। ইমানকৈ লগাম, বেছি লগালেও অসুবিধা হ'ব ভাজিবলৈ। ভাল লাগিছে নে বেয়া লাগিছে আপোনালোকে কমেণ্ট কৰি দিব। এতিয়া আকৌ অলপ উল্টা কৰি লওঁগৈ। কেনেকুৱা লাগিছে গাইজ ফ্ৰাইটো? বঢ়িয়া লাগিছে ন? উতলাটো বহুত ভাল লাগিছে ন? খাই চাওঁ, কেতিয়াবা কেতিয়াবা খাব লাগে ন? অকল ছাগলী মাংস, গাহৰি মাংস এইবিলাক খাই থাকিলে ভাল নালাগে ন? কেতিয়াবা কেতিয়াবা মাছো খাব লাগে। কিন্তু কোনোবাই মাংস বেছি খাবলৈ মন নাযায়, হয়নে নহয়? কিন্তু মোৰ নোখোৱা বস্তুৱেই নাই আৰু। তেজ মৰাটোৰ লগত খাম, লাই শাকটো কাইলৈহে খাম আৰু। এইটো লাই শাক চবটো আজিয়ে কালি ভাল নহ'ব ন? ইমান টকা পইচা নাই আমাৰ দুখীয়া মানুহ। জলকীয়া আছে, জলকীয়া বাচিবলৈ আছে আৰু এইটো চয়াবিন 2 পেকেটমান আছে। এইটো অকল তেজ মৰাটোৱে ভাজিম, ভাজি পিনি মাছটো মিক্সিং কৰি দিমগৈ কেইটামান, তাৰপিছত খাবলৈ আৰম্ভ কৰিম। আপোনালোকে চাই থাকিব আমাৰ বনোৱাটো কেনেকুৱা লাগিছে। ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব। আপোনালোকৰ পৰা মই এইটো বেলখন দবাই দিব। অ'কে, প্লিজ গাইজ চাই থাকিব। এতিয়া এইটো ধুই মেলি, তেজ মৰাটো ধুই মেলি
বনাবলৈ ৰেডি I কৰিম আৰু keep a photograph in which we were in love, Try caught in কৰি আছো। your eyes, waiting for the sunrise. কেনেকুৱা লাগিছে আপোনালোকৰ I কথা আৰু। barely even knew who you were. What did you do? I didn't care, 'cause you were perfect, I swear. But somebody told me that it's over. I know it's true. You made me happy for a while. I remember fleeting times when we slept on top of cars. Now I don't know you, you don't know me too. I remember fleeting times when we watched the sparks of fire. Now I don't know you, you don't know me too. Stars shone in our eyes like the lights of fireflies. We were obsessed and we felt warmth in our chests. Your heart was full of dreams. It made you feel extreme.